নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য মহোদয় অধ্যাপক নৃপেন্দ্ৰ নাৰায়ণ শৰ্মাদেৱ, বিশ্ববিদ্যালয়ৰ সন্মানীয় পঞ্জীয়ক ডক্টৰ অৰূপজ্যোতি চৌধুৰীদেৱ, ভূপেন হাজৰিকা গণসংযোগ আৰু সাংবাদিকতা সত্ৰৰ সন্মানীয় সঞ্চালক অধ্যাপক জয়ন্ত কুমাৰ শৰ্মাদেৱ, বিশ্ববিদ্যালয়ৰ পদ্মনাথ গোহাঁই বৰুৱা মানৱিকী সত্ৰৰ সঞ্চালক আৰু আজিৰ আলোচনাটিৰ সঞ্চালক অধ্যাপক প্ৰাণজিৎ বৰাদেৱৰ লগতে বিশ্ববিদ্যালয়খনৰ বিভিন্ন সত্ৰসমূহৰ সন্মানীয় সঞ্চালকসকল, বিশ্ববিদ্যালয়ৰ সন্মানীয় বিষয়ববীয়াসকল, শিক্ষকসকল আৰু অন্যান্য সদস্যসকলৰ লগতে আজিৰ এই অনুষ্ঠানত উপস্থিত সমূহ সুধীজনক স্বাগতম জনাইছোঁ। আজি 5 নৱেম্বৰ, ভাৰত ৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী। তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই বিগত বৰ্ষৰ দৰে এইবাৰো বিশ্ব নাগৰিক এই মহান অসম সন্তানগৰাকীৰ স্মৃতিত ভূপেন হাজৰিকা গণসংযোগ আৰু সাংবাদিকতা সত্ৰই ভূপেন হাজৰিকা স্মাৰক বক্তৃতা অনুষ্ঠানটি আয়োজন কৰিছে। মই এইবাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য তথা আজিৰ এই অনুষ্ঠানটিৰ সভাপতি মহোদয় অধ্যাপক নৃপেন্দ্ৰ নাৰায়ণ শৰ্মাদেৱক অনুষ্ঠানটি উদ্বোধন কৰি দুআষাৰ ক'বলৈ অনুৰোধ জনালো। ছাৰ ধন্যবাদ ডক্টৰ জুৰি হাজৰিকা, নমস্কাৰ। আজিৰ এই ভূপেন হাজৰিকা স্মাৰক বক্তৃতা অনুষ্ঠানটিৰ যিগৰাকী আমাৰ নিৰ্দিষ্ট বক্তা ডক্টৰ অজন্তা দাস, আমাৰ বিশ্ববিদ্যালয়ৰ ভূপেন হাজৰিকা সাংবাদিকতা আৰু গণমাধ্যম প্ৰতি আমাৰ সত্ৰ তাৰ সঞ্চালক প্ৰফেচাৰ জয়ন্ত কুমাৰ শৰ্মা, লগতে আমাৰ বিশ্ববিদ্যালয়ৰ অন্যান্য সত্ৰসমূহৰ সঞ্চালকসকল, আমাৰ বিশ্ববিদ্যালয়ৰ বিষয়ববীয়াসকল, অন্যান্য সহকৰ্মীসকল আৰু উপস্থিত অংশগ্ৰহণকাৰীসকল, পোনপ্ৰথমতে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় পৰিয়ালৰ হৈ আপোনালোক আটাইকে এই বক্তৃতানুষ্ঠানটিলৈকে স্বাগতম জনাইছোঁ। আৰু লগতে ভূপেন হাজৰিকা সাংবাদিকতা আৰু গণমাধ্যম সত্ৰলৈকে বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কৃতজ্ঞতা জনাইছোঁ আজিৰ এই দিনটোত এই বক্তৃতা অনুষ্ঠানটো আয়োজন কৰাৰ বাবে। আমি সকলোৱে জানো যে ডক্টৰ ভূপেন হাজৰিকা গণমাধ্যমৰ লগত জড়িত আছিল। বিদ্যায়তনিকভাৱে তেখেতে এই মাছ কমিউনিকেশ্যনৰ ওপৰতে ডক্টৰেট ডিগ্ৰী অৰ্জন কৰিছিল আৰু অকল বিদ্যায়তনিক মাধ্যমতে নাথাকি তেখেতে তাৰ আগৰে পৰা বা তাৰ পিছতো বিস্তৃতভাৱে ব্যাপকভাৱে তেখেতৰ গীত, সুৰ, কথা, গোটেই গীতি সাহিত্যত, কথা সাহিত্যত তেখেতৰ যি এটা ব্যাপকতা, যি এটা ব্যক্তি, সেই ব্যক্তিয়ে আমাৰ জীৱনৰ সকলোবোৰ ধাৰাকে চুই যায়। আমাৰ ৰাজ্যখনৰ, আমাৰ দেশখনৰ মানৱ জাতি হিচাপত গোটেইবিলাকে তেখেতৰ এই ব্যক্তিয়ে প্ৰভাৱিত কৰিছে। সাম্প্ৰতিক কালতো তেখেতৰ কথাবিলাকৰ প্ৰাসংগিকতা যথেষ্ট আছে, এই বিষয়ত গৱেষণা কৰাৰ যথেষ্ট সমল আছে। ই এটা অনুষ্ঠান, ব্যক্তি নহয়, আৰু তেখেতে যিখিনি সৃষ্টি কৰি থৈছে সি সাগৰ সমান, তাৰে ওপৰত গৱেষণাবিলাক আৰম্ভ কৰিছে। আৰু আমি সুখী যে আমাৰ বিশ্ববিদ্যালয়তো ডক্টৰ অজন্তা দাসে এটা খুব গুৰুত্বপূৰ্ণ গৱেষণা কৰ্ম সমাপ্ত কৰিছিলে আৰু আজিৰ এই বক্তৃতা অনুষ্ঠানটোৰ বাবে ডক্টৰ অজন্তা দাসে যি এটা নিমন্ত্ৰণ আগবঢ়াইছোঁ তেখেতক বক্তৃতাটো ৰাখিবলৈকে, তেখেতৰ সমান যোগ্য ব্যক্তি অন্য এজন থাকিব নোৱাৰে। তেখেতে খুব সুন্দৰকৈ আজি আমাৰ এই বক্তৃতা অনুষ্ঠানটো চলাই নিব বুলি মই আশা কৰিছোঁ আৰু বিশ্ববিদ্যালয় পৰিয়ালৰ হৈ তেখেতক মোৰ ফালৰ পৰা পুনৰবাৰ কৃতজ্ঞতা জনাইছোঁ আমাৰ নিমন্ত্ৰণটো গ্ৰহণ কৰি তেখেত আজি আমাৰ মাজত উপস্থিত থাকি এই বক্তৃতাটো তেখেতে প্ৰদান কৰিব। আমি আশা কৰিছোঁ এই বক্তৃতাটো আমাৰ সকলোৰে কাৰণে লাভজনক হ'ব। মই বিশেষ দীঘলীয়া নকৰোঁ, এইখিনি কথা কৈয়ে মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। আমাৰ মাজত উপস্থিত আছে ডক্টৰ অজন্তা দাস মহোদয়া।
যাক আমি আমন্ত্রিত করেছো আজির এই বিশেষ বক্তৃতা অনুষ্ঠানটির নির্দিষ্ট বক্তা হিসাবে। ডক্টর দাস বর্তমান গুৱাহাটীস্থিত দূরদর্শন কেন্দ্রর প্রোগ্রাম এক্সিকিউটিভ হিসাবে কর্মরত হয়ে আছে। গণসংযোগৰ কর্মক্ষেত্রখনত তেখেতৰ সুদীর্ঘ 27 বছৰৰ কর্মৰ অভিজ্ঞতা আছে। তেখেতে 3 বাৰকৈ দূৰদৰ্শনৰ শ্ৰেষ্ঠ প্ৰযোজকৰ বঁটা লাভ কৰিছে আৰু 2020 চনত বাংলাদেশ হাই কমিশ্যন আৰু ব্যতিক্ৰম গোষ্ঠীয়ে তেখেতক ডক্টৰ ভূপেন হাজৰিকা ব্যতিক্ৰম চলিডাৰিটি বঁটা প্ৰদান কৰিছে। আমি ক'বলৈ পাই গৌৰৱান্বিত যে তেখেতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কৰ্মৰাজিৰ বিষয়ে গৱেষণা কৰি 2018 চনত আমাৰ বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰে। বাইদেউ, আপোনাক আমাৰ মাজলৈ স্বাগতম জনালো। এইবাৰ মই বিশ্ববিদ্যালয়খনৰ পদ্মনাথ গোহাঁই বৰুৱা মানৱিকী সত্ৰৰ সঞ্চালক তথা আজিৰ আলোচনাৰ সঞ্চালক অধ্যাপক প্ৰাণজিৎ বৰাদেৱক অনুষ্ঠানটি আগুৱাই নিবলৈ অনুৰোধ জনালো। ধন্যবাদ জুৰি, মই এই অনুষ্ঠানত মোক নিমন্ত্ৰণ কৰাৰ কাৰণে ডক্টৰ ভূপেন হাজৰিকা আমাৰ গণসংযোগ যিটো সত্ৰ সেই সত্ৰলৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ এই দিনটোত আমাৰ মাজত ইতিমধ্যে মাননীয় উপাচাৰ্য মহোদয় তেখেতে কৈছে যে আমাৰ মাজত ভূপেন হাজৰিকা সম্পৰ্কত ইতিমধ্যে PhD ডিগ্ৰী লাভ কৰা গৱেষণাৰ মানে নিজস্ব গৱেষণাৰে PhD ডিগ্ৰী লাভ কৰা এগৰাকী প্ৰায় সুদীৰ্ঘ সময় গণসংযোগৰ লগত জড়িত এগৰাকী কৰ্মী আমাৰ মাজত আছে, গৱেষক আমাৰ মাজত আছে। মই ডক্টৰ অজন্তা দাসক স্বাগতম জনাইছোঁ আমাৰ মঞ্চলৈ আৰু আমাৰ বিশ্ববিদ্যালয়লৈ। আমি ভাবিছোঁ যে ডক্টৰ ভূপেন হাজৰিকাৰ বিষয়ত সাম্প্ৰতিক পৰিস্থিতি আৰু ভূপেন হাজৰিকাৰ গীতত আদৰ্শ এই যি নিৰ্দিষ্ট বিষয়ত তেওঁ আমাক যিখিনি কথা ক'ব সেই কথাখিনি আমাক গভীৰভাৱে উপকৃত কৰিব। মই বৰ বিশেষ অৱতৰণিকা নকৰি ডক্টৰ অজন্তা দাসক তেখেতৰ আজিৰ এই ভাষণ আগবঢ়াবৰ কাৰণে অনুৰোধ জনাইছোঁ। ডক্টৰ দাস নমস্কাৰ। শ্ৰদ্ধেয় উপাচাৰ্য মহোদয়, সভাপতি মহোদয় আৰু উপস্থিত সুধীবৃন্দ, জয় জয়তে। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মহাপ্ৰয়াণৰ এই স্মৰণীয় দিনটিত তেখেতলৈ মোৰ প্ৰণিপাত জনালো। ডক্টৰ ভূপেন হাজৰিকা, অসমৰ নক্ষত্ৰ ভূপেন হাজৰিকা, ভাৰতৰ অমূল্য ৰত্ন ভূপেন হাজৰিকা, বহুমুখী প্ৰতিভাৰ আকৰ স্বৰূপ ভূপেন হাজৰিকাই 70 দশকৰো অধিক কাল তেওঁৰ নিৰৱচ্ছিন্ন সৃষ্টিৰ প্ৰবাহ, সূৰ্যসম প্ৰাৱনাৰ প্ৰকাশ, আমঠু জোকাৰি যোৱা উদাত্ত কণ্ঠ, সুৰৰ লালিত্য, নিতুল শব্দৰ গাঁথনি আৰু ছন্দৰ মনোমোহা বাছনিৰে শ্ৰোতা জনতাক মোহাচ্ছন্নিত কৰি ৰাখিছিল, দৈনন্দিন জীৱন যাত্ৰাত অনুপ্ৰেৰণাৰে পাঠেয় হৈছিল। বিভিন্ন কলাৰ সাধক ভূপেন হাজৰিকাৰ বহু চৰ্চিত আৰু সৰ্বাধিক জনপ্ৰিয় সৃষ্টি হ'ল তেখেতৰ অনবদ্য গীতসমূহ। ভূপেন হাজৰিকাৰ গীতৰ বিষয়ে আলোচনা কৰাৰ প্ৰাক মুহূৰ্তত বৰ্তমান দেশৰ পৰিস্থিতিৰ বিষয়ে সামান্য উনুকিওৱাটো উচিত। আমাৰ আজিৰ সমাজখনে বহু দিশত জটিলতাৰ মাজেৰে গতি কৰিছে। আমাৰ মনত দেশৰ প্ৰতি শ্ৰদ্ধা ক্ৰমাৎ টুটি আহিছে, ভাতৃত্ববোধ নোহোৱা হৈছে, মানৱ ধৰ্মৰ স্খলন ঘটিছে। এক দুৰ্ঘোৰ অনিশ্চয়তাৰ পথেৰে আপোনজনকো সন্দেহৰ চকুৰে চোৱাৰ মানসিকতা আমি অৰ্জন কৰিছো। আমি ধৰ্মৰ নামত অধৰ্ম কৰিছো, ধৰ্মৰ অচিলালৈ ইজনে সিজনক কটাক্ষ কৰিছো, মৰামৰি কটা চিঙাও কৰিবলৈ ধৰিছো, আৰু এনে কাৰ্যক অৰিহণা যোগাইছে আমাৰ কিছু সংখ্যক প্ৰচাৰ মাধ্যমে। কিন্তু আমাৰ সকলো অশান্তিৰ সমাধানৰ পথ ভাৰত ৰত্ন ভূপেন হাজৰিকাই নিজেই দেখুৱাই থৈ গৈছে। সময়ৰ এই অপসন্ধিক্ষণত আমি যদি ভূপেন হাজৰিকাৰ গীতবোৰ মনোযোগেৰে শুনো, গীতি সাহিত্যসমূহক হৃদয়ংগম কৰোঁ, নাইবা তেখেতে গীতৰ মাজত জিলিকাই তোলা আদৰ্শক অনুধাৱন কৰোঁ, তেন্তে নিশ্চিতভাৱে সোণৰ অসম নহলেও এখন সুখৰ অসম, ৰাম ৰাজ্য নহলেও এখন সুস্থিৰ ভাৰত পাব পৰা যাব। এতিয়া আহোঁ ভূপেন হাজৰিকাৰ গীতৰ প্ৰসংগলৈ। ভূপেন হাজৰিকা হ'ল ৰমন্যাসিক আৰু যুদ্ধোত্তৰ যুগৰ সন্ধিক্ষণৰ গীতিকাৰ। ৰমন্যাসিক যুগৰ গীতৰ ঘাই লক্ষণ আছিল ব্যক্তিকেন্দ্ৰিকতা,
গীতিকাৰৰ একান্ত ব্যক্তিগত অনুভৱ আৰু সৰ্বত্ৰ পান কৰা সৌন্দৰ্যৰ বৰ্ণনাই গীতসমূহক শ্ৰুতিমধুৰ কৰি তুলিছিল। কিন্তু চল্লিশৰ দশকত অসমীয়া কবিতাই গতি প্ৰকৃতি সলোৱাৰ দৰে অসমীয়া গীতেও প্ৰগতিবাদী বিপ্লৱী আৰু বাস্তৱমুখী চিন্তাৰ দ্বাৰা প্ৰভাৱিত হৈ এক মিশ্ৰ অনুভূতিৰ দ্বাৰা সংপৃক্ত গীতলৈ ৰূপান্তৰিত হৈছিল। গতিকে ভূপেন হাজৰিকাৰ গীতসমূহো তাৰ ব্যতিক্ৰম নহ'ল। ভূপেন হাজৰিকাৰ গীততো সন্ধালনীকৈ দেখিবলৈ পোৱা গৈছিল প্ৰগতিবাদী চিন্তা, বাস্তৱমুখী চিত্ৰ আৰু সমাজৰ জ্বলন্ত সমস্যা আৰু তাৰ সমাধানৰ বাবে আকুল আহ্বান। ভূপেন হাজৰিকাৰ গীতত এহাতে যদি প্ৰেম বা ৰমন্যাসে গা কৰি উঠিছে, আনহাতে কঠিন বাস্তৱৰ ছবিখনো জিলিকি উঠিছে। উদাহৰণস্বৰূপে ভূপেন হাজৰিকাৰ গীতত এহাতে যদি প্ৰেম বা ৰমন্যাসে গা কৰি উঠিছে, আনহাতে কঠিন ছবিখনে জিলিকি উঠিছে। উদাহৰণস্বৰূপে চেনেহীৰ ফটাৰিহা শীৰ্ষক গীতটিৰ এটিকলিৰ কথা উল্লেখ কৰিব পাৰি। এতিয়া টকা নাই, শিকা নাই, বিহুৱানৰ সূতা নাই, ধানু গ'ল যোৱাটো বানত, বোলো বানত, ময়ে চেনেহীয়ে মৰমতে বাচিছো এনেকুৱা নিৰাশাৰ কালত। এই গীতিৰ কলিটোলৈ চাওকচোন, টকা নাই, শিকা নাই, বিহুৱান ববলৈ সূতাও নাই, ধানখিনিও গ'ল যোৱাটো বানত, কিন্তু তথাপিও ভূপেন হাজৰিকাই এই ইমান বাস্তৱমুখী ইমান জ্বলন্ত সমস্যাৰ মাজতো কিন্তু তেওঁ আৰু চেনেহীয়ে যে সেই কথাষাৰেই ভূপেন হাজৰিকাই ইয়াত কৈছে। ভূপেন হাজৰিকাই সদায় গীতৰ মাজেৰে সমাজলৈ একোটি মেছেজ দিব খুজিছিল বুলি শিল্পীৰ পৃথিৱী নামৰ আলোচনীখনৰ দ্বিতীয় বছৰৰ প্ৰথম সংখ্যাত সম্পাদনা মণ্ডলীৰ সৈতে হোৱা এটি সাক্ষাৎকাৰত উল্লেখ কৰি থৈ গৈছে। তেখেতে কৈছিল যে মই সৰুৰে পৰা মেছেজ থকা গীতহে লিখিম বুলি ভাবি আহিছো, আৰু ক'ৰবাত যদি কেনেবাকৈ লিখা নাই তেনেহ'লে জানিব এইটো কোনোবা নাটক বা কোনোবা চৰিত্ৰৰ বাবে লিখা গীত। ভূপেন হাজৰিকাৰ গীতৰ সংখ্যা 400ৰ ওচৰা ওচৰি। এতিয়া তেখেতে কোৱাৰ দৰে আমি যদি তেখেতৰ গীতসমূহ ফুঁহিয়াই চাওঁ, তেতিয়া সঁচাকৈয়ে উপলব্ধি কৰা যায় যে গীতসমূহৰ জৰিয়তে তেখেতে সমাজলৈ এক যোগাত্মক বাৰ্তা প্ৰেৰণ কৰিছে, য'ত ফুটি উঠিছে তেখেতৰ অন্তৰাত্মাৰ আহ্বান আৰু বিবেকৰ কৰ্ষণেৰে নিমজ কৰি তোলা আদৰ্শৰ আত্মকথন। পিছে কিনো এই আদৰ্শ যে নিত্য নতুন কৰি ৰাখিছে ভাৰত ৰত্ন ভূপেন হাজৰিকাৰ এই গীতসমূহক? কি পাওঁ আমি তাত? সকলো সাধাৰণ মানুহেই একো একোটি নিজা দৰ্শন বা আদৰ্শৰে পৰিচালিত হয় বুলি আমি সকলোৱে জানো। কিন্তু ভূপেন হাজৰিকাৰ গীতবোৰ চালি জাৰি চালে দেখা যায় যে তেখেতৰ গীতসমূহত এটি দুটি নহয়, ভালেমান আদৰ্শ প্ৰকাশ কৰি সমাজৰ বাবে নিদৰ্শন হৈ উঠিছে। এইখিনিতে এটা কথা উনুকিয়াই থোৱাটো উচিত যে ভূপেন হাজৰিকাই শৈশৱৰে পৰা ভালেমান গুণী জ্ঞানী ব্যক্তিৰ সংস্পৰ্শলৈ অহাৰ বাবেই তেখেতৰ গীতত মিশ্ৰ আদৰ্শৰ প্ৰতিফলন ঘটিছে বুলি ভবাৰ থল আছে। সাহিত্যৰ উঠি বেজবৰুৱাৰ আশিষ ধন্য ভূপেন হাজৰিকাৰ মনত তেখেতৰ ভৱতেই আধ্যাত্মিক মনোভাৱ আৰু স্বদেশ প্ৰীতিৰ স্ফুৰণ ঘটিছিল যেন লাগে। হয়তো সেইবাবেই ভূপেন হাজৰিকাই লিখা প্ৰথম গীতটি আছিল শংকৰ গুৰুক লৈ লিখা গীত, য'ত বেজবৰুৱাৰ প্ৰেম প্ৰেম বুলি জগতে ঘূৰিলো শীৰ্ষক গীতটিৰ অনুৰণন যেন শুনিবলৈ পোৱা যায়। সেইদৰে জ্যোতিপ্ৰসাদৰ সান্নিধ্যই ভূপেন হাজৰিকাৰ অন্তৰত সুপ্ত হৈ থকা সুকুমাৰ অনুভূতি আৰু সৌন্দৰ্যবোধক জগাই তুলিছিল। বিষ্ণুৰাভাৰ সংস্পৰ্শই ভূপেন হাজৰিকাক এক বৈপ্লৱিক দৃষ্টিভংগী প্ৰদান কৰিছিল, আৰু সেইসমূহ উপাদানেই প্ৰস্ফুটিত হৈ হাজৰিকাৰ গীতসমূহক মহীয়ান কৰি তোলা যেন অনুভৱ হয়। এইখিনিতে ভূপেন হাজৰিকাৰ প্ৰধান আদৰ্শসমূহক শ্ৰেণীবদ্ধ কৰাৰ এক ক্ষুদ্ৰ প্ৰয়াস কৰিছো, আশা কৰো ক্ৰুটি মাৰ্জনা কৰিব। লগতে উল্লেখ কৰিছো যে সীমিত সময়ৰ বাবে প্ৰতিটো শ্ৰেণীত আমি মাথো দুই এটি গীতৰহে উদাহৰণ দিবলৈ সক্ষম হ'ম। প্ৰথমে আহোঁ ভূপেন হাজৰিকাৰ গীতত দেশপ্ৰেমৰ আদৰ্শ। ভূপেন হাজৰিকাৰ বাবে জনমভূমি এই দেশখন মাতৃতুল্য, সেয়েহে চীনৰ অগ্ৰসৰণৰ সময়ত গভীৰ আক্ষেপেৰে বুকু হম হম কৰে শীৰ্ষক গীতটিত ভূপেন হাজৰিকাই কৈছিল, দেশৰে চন্দ্ৰমা কালো এন্ধাৰে আৱৰে, অগণি কালিকা দেহৰন্ধ্ৰে ৰন্ধ্ৰে চৰে। ইয়াতে বুজি পোৱা যায় তেখেতে কিমান আঘাত পাইছিল মনত যে আমাৰ গোটেই দেশখনক গোটেই দেশৰ চন্দ্ৰমানে দেশখনৰ উজ্জ্বলতা মানে আজি সংকটত যুদ্ধৰ সংকটে সম্পূৰ্ণভাৱে আন্ধাৰ কৰি আনিছে। মন কৰিলে দেখা যায় যে দেশৰ সংকটৰ মুহূৰ্তসমূহত ভূপেন হাজৰিকাই লিখা দেশাত্মবোধৰ গীতসমূহে অসমবাসীক সচেতন কৰি তুলিবলৈ সক্ষম হৈছিল।
তার প্রমাণ হল ভূপেন হাজরিকার রণক্লান্ত নহওঁ, কত জোৱানৰ মৃত্যু হল, বুকু হম হম করে মোৰ আই আদি শীর্ষক গীতসমূহ। ভূপেন হাজৰিকাই ভালেমান গীতত দেশপ্রেম উজাৰি দিছে, গীতত দেশৰ প্ৰতি থকা ভাল পোৱাৰ আন এক প্ৰকাশ ঘটিছে অসমীয়াই ৰূপহী শীৰ্ষক গীতটিত। হাজৰিকাই কৈছিল, লোহিতৰে বহল পাৰক প্ৰণিপাত কৰোঁ, জন্ম ললো ইয়াতেই, ইয়াতেই যেন মৰো। এজন দেশপ্ৰেমিকৰ মনত নিজৰ দেশখনৰ ভাষা সংস্কৃতিৰ প্ৰতি সততেই শ্ৰদ্ধাৰ ভাৱ থাকে, কিন্তু নিজৰ দেশৰ ৰূপ গুণ গৰিমাই দেশপ্ৰেমিকজনৰ হৃদয় সদায় উপচাই ৰাখে। ভূপেন হাজৰিকা আছিল এজন সঁচা অৰ্থৰ দেশপ্ৰেমিক, সেয়েহে অসমৰ গৰিমাৰাজিৰ বাবে তেওঁ গৰ্ব অনুভৱ কৰে। নিজৰ উপজা মাটিৰ কেঁচা সুগন্ধ আৰু উমাল পৰশে তেওঁৰ মন আকুল কৰি তোলে। দেশাত্মবোধৰ বিমল প্ৰকাশ ঘটাই ভূপেন হাজৰিকাই নিজৰ জন্মভূমি, নিজৰ মাতৃভূমি অসমৰ গুণ গৰিমা প্ৰকাশ কৰিবলৈ উদ্বাউল হৈ উঠিছিল এনেদৰে, অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ, গোটেই জীৱন বিচাৰিলেও অলেখ দিৱস ৰাতি, অসম দেশৰ দৰে নাপাওঁ ইমান ৰসাল মাটি। ভূপেন হাজৰিকাই দেশমাতৃক ইমানেই ভাল পাইছিল যে প্ৰয়োজনত দেশৰ হকে জীৱন দিবলৈও কুণ্ঠাবোধ নকৰিবলৈ জনসাধাৰণক তেওঁ আহ্বান জনাইছিল, কাৰণ এজন নিষ্ঠাবান দেশপ্ৰেমিকৰ বাবে দেশৰ হকে মৰিবলৈ পোৱাটো গৌৰৱৰহে কথা। সেয়েহে ভূপেন হাজৰিকাই তপ্ত তীখাৰে অগ্নি শক্তি শীৰ্ষক গীতটিত জনতাক আহ্বান জনাই লিখিছিল, দেশৰ হকে মৰিবলৈ আহা কি ৰাম ৰাম, সেয়া কি ৰাম ৰাম, দেশৰে প্ৰজা অন্যায় যুঁজা সত্যৰ আজি হব, জয় হে জয় হে। ভূপেন হাজৰিকা এই ক্ষেত্ৰত সম্পূৰ্ণ তেওঁ কনফিডেণ্ট আছিল, ইংৰাজীত ক'বলৈ গ'লে তেওঁ সম্পূৰ্ণভাৱে জানিছিল যে যদি প্ৰজাই একগোট হৈ পেলাই যুঁজ কৰে তেতিয়াহ'লে নিশ্চয়কৈ সত্যৰ জয় হ'বই। এতিয়া আহোঁ ভূপেন হাজৰিকাৰ গীতত সৰ্বধৰ্মৰ আদৰ্শ, মহামানৱ মহাত্মা গান্ধীক অন্তঃকৰণেৰে ভাল পোৱা, পিতৃ হিচাপে শ্ৰদ্ধা কৰা, গান্ধীজীৰ আদৰ্শক হৃদয়েৰে অনুসৰণ কৰা ভূপেন হাজৰিকাৰ মনতো আছিল সকলো ধৰ্মৰে প্ৰতি গভীৰ শ্ৰদ্ধা। ভূপেন হাজৰিকাই যদি এফালে গুৰু শংকৰক লৈ গীত লিখিছিল, আনফালে ঈদ মজলিছত গাবলৈ কাৱালী ৰচনা কৰিছিল, সেইদৰে ভূপেন হাজৰিকাই যদি গুৰুজনা বিৰচিত বৰগীত গাইছিল, তেনেদৰে হাছান হুছেইনৰ হৃদয় বিদাৰক কাহিনীৰ জিকিৰতো কণ্ঠ নিগৰাইছিল। ভূপেন হাজৰিকাৰ এটি জনপ্ৰিয় গীত মহাত্মাই হাঁহি বুলেট গান্ধীজীৰ প্ৰসংগ অৱতাৰণা কৰি সৰ্বধৰ্মৰ একতাৰ কথাই এনেদৰে লিখিছিল, মহাত্মাই হাঁহি বোলে ৰাম ৰহিম বান্ধ ৰাম ৰহিম, একেলগে একেসংগে বান্ধ পাতিম, হাই হাই ৰাম ৰহিম, মহাত্মাই হাঁহি বোলে কৃষ্ণ কৰিম বান্ধ শিৱ ইব্ৰাহিম, দুয়ো একেজনে হৰি কাকনো দুখিম, হাই হাই ৰাম ৰহিম। এইখিনিতে মন কৰকচোন ভূপেন হাজৰিকাৰ মহানুভৱতা, গান্ধীজীৰ বক্তব্যৰ উচিলালৈ কেনেদৰে ৰাম আৰু ৰহিমক, শিৱ আৰু ইব্ৰাহিমক একেই নিৰঞ্জন বুলি সাব্যস্ত কৰিলে। একেটি গীততেই গীতা আৰু কোৰাণৰ মতাদৰ্শক একেই সাঁচতে গঢ়া বুলি ক'বলৈকো তেখেতে নাপাহৰিলে। ভূপেন হাজৰিকাৰ গীতত মানৱতাবাদৰ আদৰ্শ, এই বিষয়ে আমি এতিয়া আলোচনা কৰিম। তাৰ আগতে এটি গীতৰ কলিয়া উৰাই লৈছো, মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা। মানৱতাবাদৰ ইয়াতকৈ সহজ আৰু হৃদয়স্পৰ্শী ব্যাখ্যা কোনে দিব পাৰিব বাৰু, কিন্তু মানৱতাবাদনো কি? মানৱতাবাদ হ'ল মানুহৰ লগত মানুহৰ সম্পৰ্কৰ এক সাৰ্বজনীন চিন্তা বা বিচাৰ। মানৱতাবাদেই কঢ়িয়াই আনে ঐক্য আৰু সংহতিৰ মূল মন্ত্ৰ। ডক্টৰ ভূপেন হাজৰিকাই তেওঁৰ ভালেমান বহুমূলীয়া গীতত গভীৰ জীৱনবোধৰ উপলব্ধিৰে মানৱতাবাদৰ আদৰ্শক সফলভাৱে প্ৰক্ষেপ কৰিছিল। জীৱনৰ ঘাট প্ৰতিঘাটত ঠাউনি হেৰুৱা অসহায় মানুহৰ হকে ভূপেন হাজৰিকাই কিছু বৰ আগতে উল্লেখিত গীতটিতেই লিখিছিল, দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী, যদি পাৰ হয় তোমাৰে সাহত তুমি হেৰুৱাবানো কি। হয়, আমি যদি অৰ্থনৈতিকভাৱে সবল হওঁ, জ্ঞানেৰে বিকশিত হওঁ, তেতিয়া কোনোবা এজন দুখীয়াক এমুঠি অন্ন যোগান ধৰি বা কোনোবা অসহায়ক শিক্ষাৰ পোহৰেৰে আলোকিত কৰি তুলিলে আমি জানো নিশ্চিন হৈ পৰিম।
বৰঞ্চ আমি চাগে মানসিকভাৱে অধিক ধনী, অধিক সুখী হৈহে উঠিব পাৰিম। মানৱতাবাদৰ পমখি দিয়েই গীতিকাৰ ভূপেন হাজৰিকাই শ্ৰমজীৱী মানুহৰ কণ্ঠ হবলৈ প্ৰয়াস কৰা দেখা যায়। সেয়েহে মূৰৰ ঘাম মাটিত পেলাই শিল ভাঙি অতি কষ্টৰে জীৱন যাপন কৰাজনক লৈ লিখিছিল ভাং শিল ভাং শীৰ্ষক গীতটি। ভূপেন হাজৰিকাই সমুখ খাটি খোৱাজনৰ হৈ লিখিছিল, আকাশ পৰশা কোলা শিলবোৰে যুগ যুগ আছে উন্নত শিৰে, ভাৱে সৰু সৰু মানুহৰ নাই শক্তি, চূৰ্ণ কৰিব শিলক শক্তিৰ মূৰ্তি, ভাৱে নাই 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 হাত দাঙোতা। উল্লেখিত কুলিটোত যেন লুকাই আছে প্ৰতিবাদৰ সবল ধ্বনি, যেন শ্ৰমিকসকলক আহ্বান জনাইছে তেওঁলোকৰ দুবাহুৰ শক্তিৰ প্ৰদৰ্শনেৰে বৈষম্যৰ প্ৰতি প্ৰতিবাদ কৰিবলৈ। এইখিনিতে উল্লেখ কৰিবই লাগিব যে ভূপেন হাজৰিকাৰ গীতত সাধাৰণ মানুহ যেনে কৃষক, শ্ৰমিক, মাছমৰীয়া, দোলাভাৰী, ৰেলৰ ইঞ্জিন চালক, ফায়াৰমেন আদি বিষয়বস্তু হৈ পৰাৰ মূলতে আছিল সেই সময়ত গোটেই ভাৰতজুৰি চলা গণনাট্য সংঘৰ আন্দোলনৰ প্ৰভাৱ। ভূপেন হাজৰিকাও সেই সময়ত জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা, ৰঘুনাথ চৌধুৰী আদিৰ সৈতে অসমৰ গণনাট্য সংঘৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছিল আৰু সমাজৰ শ্ৰমজীৱী মানুহক বিষয়বস্তু কৰি এলানি হৃদয়ৰ গীত ৰচনা কৰিছিল, মাটিৰ গুণ থকা গীত ৰচনা কৰিছিল। সেয়ে এইজনা মহান গীতিকাৰে য'তেই মানৱতাৰ স্খলন ঘটিছে তাতে সমাজৰ প্ৰতি সকাতৰে প্ৰশ্ন তুলিছে এনেদৰে, নৈতিকতাৰ পতন দেখিও, মানৱতাৰ স্খলন দেখিও নিৰ্লজ্জ অলসভাৱে বৈছা কিয়? এই গীতটিত ভূপেন হাজৰিকাই প্ৰশ্নটো কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰক, যদিও দৰাচলতে লুইতখন হ'ল ভূপেন হাজৰিকাৰ বাবে পুৰণি সমাজখনৰ প্ৰতিভূ। এইবাৰ আহোঁ ভূপেন হাজৰিকাৰ গীতত সমতাৰ আদৰ্শ। সমাজপ্ৰিয় ব্যক্তি ভূপেন হাজৰিকাই গীতৰ মাজেৰে কেতিয়াবা প্ৰত্যক্ষভাৱেৰে আৰু কেতিয়াবা পৰোক্ষভাৱেৰে মানুহৰ অৰ্থনৈতিক আৰু সামাজিক ব্যৱধানৰ বিপক্ষে মাত মাতি আহিছে। উদাহৰণস্বৰূপে মাথো কেইটিমান গীতৰ কথাহে সোঁৱৰিম। তাৰে প্ৰথমটো হ'ল শীতৰে সেমেকা ৰাতি গীতটি। তাত ভূপেন হাজৰিকাই বস্ত্ৰবিহীন খেতিয়কৰ বাবে এটি শীতৰ সেমেকা ৰাতিত এক উত্তাপ হ'ব খুজিছে। খাদ্যবিহীন দিন মজুৰৰ ক্ষুধা নিবাৰণৰ বাবে এক প্ৰচণ্ড প্ৰতাপ হ'ব বিচাৰিছে। সংখ্যালঘু কোনো সম্প্ৰদায়ৰ ভয়াৰ্ত মন্ত্ৰীৰ বাবে এক মিঠা নিৰাপত্তা হ'ব বিচাৰিছে। শোষিত লাঞ্ছিত নিপীড়িতজনৰ প্ৰতি থকা সহানুভূতিৰ বাবেই অৰ্থনৈতিক বৈষম্য দূৰ কৰাৰ চিন্তাৰে সমগ্ৰ খাটি খোৱা মানুহৰ প্ৰতিভূস্বৰূপ দোলাভাৰীসকলক লৈ সেয়ে ভূপেন হাজৰিকাই লিখিছিল, দোলাৰ ভিতৰত চিকমিক কৰিছে চহকী পাতৰে পাগ, ঘনে ঘনে দেখিছো লৰচৰ কৰিছে শুকুলা চোৱৰৰ আগ, মূৰহে লৰাটিক এইবাৰ বিহুতে নিদিলো সূতাৰে চোলা। দোলাভাৰীৰ আক্ষেপূৰ্ণ এই কলিটোৰ পিছতেই কিন্তু আছিল প্ৰতিবাদৰো কণ্ঠস্বৰ, আমাৰ কান্ধৰ পৰা পিছলিব লাগিলে বাগৰি পৰিব দোলা, ৰজা মহাৰজাৰ দোলা, বৰ মানুহৰ দোলা। ভূপেন হাজৰিকাৰ ৰচনাত এন্ধাৰ কাটিৰ নিশাতে শীৰ্ষক গীতটিও তেনে এটি গীত, য'ত খাদ্য আৰু চিকিৎসাৰ অভাৱত পুত্ৰহৰা হোৱা পানী বুলি এগৰাকী দুখুনী নাৰীৰ ক্ৰন্দন আৰু প্ৰতিবাদেৰে ভূপেন হাজৰিকাই সমাজৰ অৰ্থনৈতিক বৈষম্যকেই দূৰ কৰাত গুৰুত্ব আৰোপ কৰিছে। গীতৰ এটি কলিত ক্ষোভেৰে হাজৰিকাই লিখিছিল, পানীৰ চকু দুটা হ'ল ৰঙা ফিৰিঙতি, শেষ হ'ল তপত চকুলো, চকুৰ পানীবোৰ শুকুৱাই পেলালো, এইবাৰ পণলৈ ৰণলৈ ওলালো, পুনতিৰ মৰাশ দুই হাতে দাঙি লৈ বিদ্ৰোহী পানেয়ে নতুন আশালৈ শ শ পানীৰ বাতি ল'লেগৈ, পৃথিৱী উঠিল কঁপি। অৰ্থাৎ বৈষম্যপূৰ্ণ সমাজ বিৰোধ ব্যৱস্থাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে এদিন তেনে সমাজ ধ্বংস হ'বই, হেজাৰ পানেয়ে সুবিচাৰ লাভ কৰিবই। এইবাৰ আহোঁ ভূপেন হাজৰিকাৰ গীতত জাতীয় প্ৰেমৰ আদৰ্শ। ইতিমধ্যে আমি ভূপেন হাজৰিকাৰ গীতত দেশপ্ৰেমৰ কথা আলোচ কৰিলোৱেই, কিন্তু জনতাৰ শিল্পী ভূপেন হাজৰিকাই কিছু গীত জাতীয় প্ৰেম ভূপেন হাজৰিকাৰ কিছু গীত জাতীয় প্ৰেমৰ আদৰ্শৰে সিক্ত হৈ উঠা দেখা যায়। উদাহৰণস্বৰূপে আমি অসমীয়া নহওঁ দুখীয়া শীৰ্ষক গীতটিত ভূপেন হাজৰিকাই কৈছে, বিশ্ব প্ৰেম বিনন্দীয়া বুলি অনুভৱ কৰা প্ৰতিজন অসমীয়া, তুমিওতো জানা এটি কথা, আপোন মাতৃৰ অশ্ৰু নমচিলে বিশ্ব প্ৰেম হ'ব বৃথা। অৰ্থাৎ আমি সমগ্ৰ বিশ্বৰ হকে কাম কৰাটো উচিত, কিন্তু তাৰ আগতে আমি আমাৰ নিজৰ জনমভূমি অসমখনৰ কথাহে পুনতে চিন্তা কৰিব লাগে, আমাৰ অসমখনৰ উন্নতিৰ হকেহে পোন প্ৰথমে
কাৰ্য কৰিব লাগে আৰু তাৰ পিছতহে আমি বিশ্বৰ বাবে আমাৰ নিজকে আমি নিজকে সমৰ্পণ কৰিব লাগে। আন এটি গীতত ভূপেন হাজৰিকাই কৈছে, বিহুতি বছৰি আহিবা অসমী আইকে জগাবা, বিপদৰ কালতো মা হালধিৰে জাতিটোৰ দেহ মন ধুৱাবা, কাবু কৰিছো হাতযোৰ কৰিছো জাতিটো শাক ভাত খুৱাবা। ইয়াতে আমাৰ বাপতি খাহুন বিহুতিকো কিন্তু ভূপেন হাজৰিকাই আমাৰ জাতীয় সংস্কৃতিৰ প্ৰতীক বিহুতিকো কিন্তু কৈছে আমাৰ অসমবাসীক মৰম কৰিবলৈ, অসমবাসীক পৰিত্ৰাণ কৰিবলৈ, অসমবাসীক ফুকৰ দুমুঠি ভাত দিবলৈ। মাত্ৰ 14 বছৰ বয়সতেই ভূপেন হাজৰিকাই অগ্নিযুগৰ ফিৰিঙতি হৈ এখন নতুন অসম, এখন সোণৰ অসম গঢ়াৰ যি সপোন দেখিছিল সেয়ে প্ৰমাণ কৰে হাজৰিকাৰ দেহৰ ৰন্ধ্ৰে ৰন্ধ্ৰে বৈ থকা জাতীয় প্ৰেমৰ সুনীত প্ৰবাহক। ভূপেন হাজৰিকাৰ গীতত ভাতৃত্ববোধৰ আদৰ্শ। উই আৰ ইন দ্য চেম বোট ব্ৰাদাৰ, এই গীতটি লিখিছিল EY হামবাৰ্গে আৰু তাত সুৰ দিছিল আৰ্ল ৰবিনছনে। লিড বেলিয়া পাৰলৈ গোৱা এই গীতটি পিছলৈ আমেৰিকাৰ বিপ্লৱী কৃষ্ণাংগ গায়ক পল ৰবছনে অধিক জনপ্ৰিয় কৰি তোলে। আমেৰিকাত থাকোঁতে ভূপেন হাজৰিকাই পল ৰবছনৰ কণ্ঠৰ এই গীতটি শুনি ভাতৃত্ববোধৰ ভাৱনাৰে ইমানেই প্ৰভাৱিত হৈছিল যে পিছলৈ সকলো মঞ্চত গীত পৰিৱেশনৰ অন্তত ভূপেন হাজৰিকাই সুৰীয়া কণ্ঠৰে গাই উঠিছিল, উই আৰ ইন দ্য চেম বোট ব্ৰাদাৰ, আমি একেখন নাৱৰে যাত্ৰী, সহযাত্ৰী একেখন নাৱৰে। ভূপেন হাজৰিকাৰ অন্তৰৰ ভাতৃত্ববোধৰ উমান পোৱা যায় উত্তৰ পূৰ্বাঞ্চলৰ চুবুৰীয়া ৰাজ্যসমূহৰ অধিবাসীসকলক লৈ লিখা মিঠা গীতসমূহৰ পৰা। এটি উদাহৰণ দিছো, আপাতানি ভনীতিক ধৰিলো সাৱতি, বেচৰূপে নিলে মোক আঠে বেঠে মাতি, কলে আজি কিয় ৰঙৰে চকুলো সৰিছে, অ পাহাৰৰ তলিতে ভৈয়ামৰ সীমাতে চিনাকি চিনাকি কি সবাহ বহিছে। তেনেদৰে আন এটি জনপ্ৰিয় গীত মই কহিমাৰে আধুনিকা ডালিমিত, দুখন ৰাজ্যৰ মাজৰ সম্প্ৰীতি আৰু একতাক হাজৰিকাই দাঙি ধৰিছে এনেদৰে, আজি মই হলো অসমৰ ন বোৱাৰী, জোঁৱাই হলো মই টুৱেন চাঙৰ, আমি দুয়ো পূৰ্ব ভাৰতীৰে জীয়া প্ৰতীক সমন্বয়ৰ। এই গীতটিত উত্তৰ পূৰ্বাঞ্চলৰ দুখন ৰাজ্যৰ দুটি ডেকা গাভৰুক বৈবাহিক সম্পৰ্কৰ সহায়ত সমন্বয়ৰ এনাজৰীৰে বান্ধিব খোজা যেন বোধ হয়। ঠিক তেনেকৈ অ ভাৰতীৰে শীৰ্ষক আন এটি গীতত ভাতৃত্ব প্ৰেমৰ জিলিকনি প্ৰকাশ কৰিছে এনেদৰে, অগ্ৰদূত হবে যাম, অগ্ৰদূত হবে যাম আগুৱাই, তৰংগ সম কৰি কল কল, পৃথিৱীৰ প্ৰগতিৰ হকে আমি পাণ কৰি দুখ শলাহল। ইয়াত ভূপেন হাজৰিকাই সকলোৱে একেলগে ভাতৃত্বৰ ভাৱেৰে আগবাঢ়ি যাবলৈ কৈছে, যাতে পৃথিৱীত থকা সেই বিষাক্ত পৰিৱেশ, সেই বিষাক্ত পৰিৱেশ তেওঁলোকে মুহূৰ্ততে চুৰমাৰ কৰি দিব পাৰে। এইবাৰ আহিলো আমি সমাজ, ভূপেন হাজৰিকাৰ গীতত সমাজ সংস্কাৰৰ আদৰ্শৰ কথালৈ। ভূপেন হাজৰিকাই সদায় এখন প্ৰগতিবাদী নতুন সমাজ গঢ়াৰ পৰিকল্পনা কৰিছিল, সপোন দেখিছিল এখন জাত পাতৰ ভেদাভেদ বিহীন সমাজ গঢ়াৰ। সেইবাবে নতুন পুৰুষ নাৰীক তেখেতে অনাগত দিনৰ জাগ্ৰত প্ৰহৰী বুলি কৈছিল আৰু জাত পাতৰ ভেদাভেদ আঁতৰোৱাৰ উদ্দেশ্যৰে লিখিছিল, সৰুদৈ আইদৰ কি হল কি হল, সৰুকণত বহিবৰ মন গল লেঠা হল, সমাজেও অনুমতি নিদিলে দুয়োৰে জাতপাত নিমিলে, সেই সৰুদৈ সৰুকণে বিজুলীৰ পোহৰত সৰু সৰু সমাজক এৰে চিকমিক বিজুলী। ইয়াত সৰু সমাজ মানে সৰু মানসিকতাৰ মানুহেৰে গঢ়া সমাজৰ কথাহে কৈছে, আকাৰত সৰু সমাজৰ কথা কোৱা হোৱা নাই। তেনে আন এটি গীত হ'ল যুৱতী অনামিকা গোস্বামী শীৰ্ষক গীতটি, য'ত এগৰাকী তথাকথিত উচ্চ জাতিৰ নাৰীয়ে জাত পাতৰ ব্যৱধান নেওচি সমাজৰ বিপৰীতে কামাখ্যা ধামত গৈ প্ৰশান্ত দাসক স্বামী বৰণ কৰিছে। ভূপেন হাজৰিকাৰ গীতত বিশ্বজনীনতাৰ আদৰ্শ। ভূপেন হাজৰিকাৰ ভালেমান গীতে দেশপ্ৰেম বা জাতীয় প্ৰেমৰ স্বাক্ষৰ বহন কৰিলেও কেইবাটিও গীতে কিন্তু তেখেতৰ বিশ্বজনীন আদৰ্শহে ফুটাই তুলিছে। উদাহৰণস্বৰূপে তেখেতে কৈছিল, মই লুইটৰ পৰা মিচিচিপি হৈ ভলগাৰ ৰূপ চালো, অটোৱাৰ পৰা অষ্ট্ৰিয়া হৈ পেৰিছ সাৱটি ললো, মই ইলোৰাৰ পৰা পুৰণি ৰহন চিকাগোলৈ কঢ়িয়ালো, গালিবৰ শ্বেৰ ডিচেম্বৰ মিনাৰত শুনা পালো, মাৰ্ক টুৱেনৰ সমাধিত বহি গৰ্কীৰ কথা কলো। ইয়াত ভূপেন হাজৰিকাই কাক সামৰা নাই, আমেৰিকা যুক্তৰাষ্ট্ৰ, ভাৰত, কানাডা, ছোভিয়েট ৰাছিয়া, চীন, কাক সামৰা, কাৰ কলা সংস্কৃতিক সামৰা নাই আমাৰ প্ৰাণৰ গীতিকাৰজনে। সেইদৰে
প্ৰতিধ্বনি শুনুময় গীতটি যেতিয়া ভূপেন হাজৰিকাই পোন প্ৰথমবাৰৰ বাবে 1953 চনত লিখিছিল তেতিয়া তাৰ কথাখিনি মহাচীনক সাঙুৰি বিশ্বজনীন মনোভাৱেৰে লিখিছিল আৰু নতুন চীনৰ প্ৰতিধ্বনি শুনাৰ প্ৰয়াস কৰিছিল। নতুন চীনৰ প্ৰতিধ্বনি মানে সেই সময়ত সাম্যবাদী চিন্তাধাৰাৰে তেওঁলোক আগুৱাই যাবলৈ বিচাৰিছিল আৰু সেয়ানো তেওঁলোকে আচলতে তেওঁলোকৰ সেই আদৰ্শনো কি সেয়াও ভূপেন হাজৰিকা যদিও তেখেত সাম্যবাদী নাছিল কিন্তু তাৰ বিষয়ে তেওঁ জানিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল। উল্লেখযোগ্য যে ভূপেন হাজৰিকাই এই গীতটি তেখেতৰ বন্ধু তথা ভনীজোঁৱাই দিলীপ শৰ্মাৰ বাবে লিখিছিল যাতে চীনত হোৱা এখন সন্মিলনত দিলীপ শৰ্মাই গীতটি গাব পাৰে। ভূপেন হাজৰিকা যদিও সমাজবাদী আদৰ্শৰ গীতিকাৰ আছিল কিন্তু এই গীতটিত সাম্যবাদী চিন্তাৰ ধাৰাহে প্ৰকাশ পোৱা যেন অনুভৱ হয়। গীতটিৰ এষাৰি হ'ল ভাৰতৰ সীমাৰে পাহাৰৰ সিপাৰৰ নিশাৰ চিঞৰটিৰ প্ৰতিধ্বনি শুনো। ইয়াত ভূপেন হাজৰিকাই উত্তৰ পূৰ্বাঞ্চলৰ সীমাত থকা হিমালয়ৰ সিপাৰে থকা চীন দেশৰ কথাকেই কৈছে, যদিও তেখেতে ইয়াত দেশখনৰ নাম উল্লেখ কৰা নাই কিন্তু সেইটো কলিতে পুনৰ কৈছে চীন দেশৰ নাম উল্লেখ কৰি, জাগি উঠা মহাচীনে হেজাৰ চিঞৰ মাৰে, তাতে ঠেকা লাগি হেজাৰ পাহাৰ ভাঙি পৰে। চীন দেশত প্ৰচলিত সাম্যবাদী চিন্তাই এদিন ভৌগোলিক সীমা অতিক্ৰম কৰিব বুলি ভূপেন হাজৰিকাই চিন্তা কৰিছিল। আজি ভাৰতৰ সৈতে চীন দেশৰ সুখৰ সম্পৰ্ক নাই কিন্তু তেতিয়াৰ পৰিস্থিতি বেলেগ আছিল আৰু সেই পৰিস্থিতিৰ লগত খাপ খুৱাই এই ভূপেন হাজৰিকাই লিখা গীতটিয়ে বিশ্বজনীনতাৰ কথাকেই কৈছে বুলি আমাৰ ধাৰণা হয়। সেইদৰে অতীতৰ বুৰঞ্জী লিখকে লিখিছিল শীৰ্ষক গীতটিত তেখেতে লিখিছিল, মিছৰ দেশৰ নীল নৈৰ পাৰৰে ফাল্লাহীনে বিনালে কৈ কৃষকৰ বুকুৰ বেথা, মিচিচিপিৰ পাৰতে কপাহৰ খেতিতে নিগ্ৰুজনে বিনালে কৈ মানুহৰ বৰণৰ কথা। এই গীতটিত ভূপেন হাজৰিকাই ইজিপ্তত আৰম্ভ হৈ সম্পূৰ্ণ মধ্য প্ৰাচ্যলৈকে বিয়পি পৰা ফালাহসকলৰ কৃষক বিপ্লৱৰ কথা কৈছিল, কম মজুৰিৰ কৃষকসকলৰ দুখৰ কথা কৈছিল, লগতে কৈছিল আমেৰিকাৰ কপাহ খেতিত নিয়োগ কৰিবলৈ অনা কৃষ্ণাংগ কীতদাসসকলে বৈপ্লৱিক গীতৰ মাজেৰে সৃষ্টি কৰা বৰ্ণ বৈষম্যৰ বিৰুদ্ধে কৰা আন্দোলনৰ কথা। অৰ্থাৎ ভূপেন হাজৰিকাই ভাৰতীয় গীতিকাৰ হৈও কিন্তু বিদেশৰ জনতাৰ হুমুনিয়াহ বাৰুকৈয়ে উপলব্ধি কৰা যেন অনুভৱ হয়। এইখিনিতে ভূপেন হাজৰিকাৰ বিশ্বজনীন মনোভাৱ প্ৰকাশ পোৱা এটি সৰু কাহিনী অনুকুৱাব খুজিছো। নেট কিং কোল আমেৰিকাৰ এগৰাকী বিশ্ববিখ্যাত কৃষ্ণাংগ গায়ক। 1950 চনত পেৰামাউণ্ট পিকচাৰ্ছৰ দ্বাৰা নিৰ্মিত চিনেমা কেপ্টেইন কৰেট বাণীবদ্ধ কৰা এটি গীতেৰে নেট কিং কোল পৃথিৱীবাসীৰ বাবে এটি অতি চিনাকি আৰু সন্মানীয় নাম হৈ পৰিছিল। ৰে ইভেন্স আৰু জে লিভিংষ্টনৰ দ্বাৰা ৰচিত এই বিশ্ববিখ্যাত গীতটি ৰচনা কৰা হৈছিল লিঅনাৰ্ডো ভিন্সিৰ কালজয়ী পেইণ্টিং মনালিছাৰ চৰিত্ৰটিৰ আধাৰত। লগতে গীতটিৰ নামাকৰণো কৰা হৈছিল মনালিছা বুলি। আপোনালোকে সময় পালে চাবচোন, শুনিবচোন, ইউটিউবত গীতটি আছে, অতি সুন্দৰ গীত। সেই সময়ত সমগ্ৰ বিশ্বজুৰি মনালিছা পেইণ্টিংখনৰ বৈশিষ্ট্যক লৈ, মনালিছাৰ হাঁহি আৰু ইয়াৰ আঁৰত লুকাই থকা ৰহস্যক লৈ অনেক মহান গীতিকাৰে অজস্ৰ গায়কে গীত ৰচনা কৰা আৰু পৰিৱেশ কৰাটো এক অলিখিত পৰম্পৰালৈ পৰিণত হৈছিল। মনালিছা কোন আৰু কিয় এই ধাৰণাক বুনিয়াদ কৰি পৃথিৱীজুৰি অনেক অমৰ কবিতা, গীতিসাহিত্য, সংগীত, নাটক, চিত্ৰ, শিল্প আৰু ভাস্কৰ্যৰ জন্ম হৈছিল। আমাৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকায়ো এই বিশ্বজনীন বিষয়টিক তেখেতৰ সৃষ্টিৰ বৃত্তৰ মাজলৈ টানি আনি আমাক উপহাৰ দিছিল শ্বিলঙৰে মনালিছা লিংগো শীৰ্ষক গীতটি। এই গীতটি ভূপেন হাজৰিকাই 1965 চনতে ৰচনা কৰিছিল আৰু গীতটিৰ জৰিয়তে সুন্দৰী মনালিছাক আমাৰ পৰিৱেশলৈ ৰূপান্তৰিত কৰি সজাই পৰাই অনন্য ৰূপত উপস্থাপন কৰিছিল। ইয়াৰ মাজত মনালিছাৰ বিশ্বজনীন দৰ্শন আৰু বৈশিষ্ট্য যে প্ৰকাশিত হৈছিল তাক আমি বিনা দ্বিধাই ক'ব পাৰোঁ। ভূপেন হাজৰিকাৰ গীতত শ্ৰমৰ মৰ্যাদা। ভূপেন হাজৰিকাই সদায় নিজৰ জীৱনত শ্ৰমৰ মৰ্যাদাক গুৰুত্ব আৰোপ কৰি অহা দেখা গৈছে। সেইবাবে আমেৰিকাত থাকোঁতে ভূপেন হাজৰিকাই গৱেষণাৰ আজৰি পৰত দুপইচা অৰ্জনৰ বাবে লিফ্ট চলোৱাৰ চাকৰি কৰিছিল। চুইমিং পুলত মহিলাসকলে এৰি যোৱা সাঁতোৰৰ পোছাকসমূহ শুকুৱা কাম কৰিবলৈও সংকোচ নকৰিছিল। হলিউডত
কিছুদিনৰ বাবে যাওঁতে তেখেতে আপেল চিঙা কাম কৰিছিল ওখ ওখ গছৰ পৰা, আৰু তাৰ বিনিময়ত তেখেতে ৰাতিপুৱাৰ জলপান ভালদৰে খাবলৈ পাইছিল। তাৰ লগতে তেখেতে কিছু কামো শিকিছিল যিয়ে তেখেতৰ ভৱিষ্যত জীৱনত চিনেমাৰ ক্ষেত্ৰত তেখেতক যথেষ্ট সহায় কৰিছিল। শ্ৰমৰ মৰ্যাদা বাৰুকৈ বুজি পোৱাৰ বাবেই ভূপেন হাজৰিকাই খাটি খোৱা মানুহসকলৰ বাবে ভালেমান গীত ৰচনা কৰিছিল, আমি ইতিমধ্যে কৈছোৱেই, বাৰে বাৰে কৈছো। ভূপেন হাজৰিকাৰ আদৰ্শত শ্ৰমৰ মৰ্যাদা কিমান সেয়া এটি গীতত ভালকৈ প্ৰকাশ পাইছে। অটোৰিক্সা চলাওঁ আমি দুয়ো ভাই শীৰ্ষক গীতটিত, তাত বি ফেল ককায়েক আৰু এম এ পাচ ভাতৃ দুয়ো লাজ কৰা নাই, তেওঁলোকে নিজকে নিজকে নিয়োগ কৰিছে, তেওঁলোকে অটোৰিক্সা চলাইছে। আৰু সেই গীতটিৰ মাজতে এটি গুলিত ককায়েকে ভায়েকক সুধিছে, মই সুধিলো তোক বিয়া কৰিব জানো, নহলি যে তই প্ৰফেচাৰ। সি উত্তৰ দিয়ে, মোৰ প্ৰেয়সীয়ে বুজে দাদা ডিগনিটি অফ লেবাৰ। শ্ৰমৰ মৰ্যাদাৰ আত্মিক মুক্ত প্ৰকাশ ইয়াতকৈ অধিক আৰু কি হ'ব পাৰে নহয় জানো। ভূপেন হাজৰিকাৰ গীতত বিশ্ব শান্তিৰ বাৰ্তা, বৰ্তমান পৰিস্থিতিত সবাতোকৈ অভাৱ অনুভৱ কৰা যায় শান্তিৰ। ভূপেন হাজৰিকাই কিন্তু সদায় শান্তিৰ বাৰ্তা কঢ়িয়াবলৈ ইচ্ছা কৰিছিল। সুযোগ আৰু সুবিধা পালেই অন্যায় মহিমূৰ কৰি বিশ্ব শান্তিৰ ধ্বজা উৰুৱাবলৈ তেখেতে গীত লিখিছিল। এটি সৰু উদাহৰণ দিছো, ভূপেন হাজৰিকাই লিখিছিল, ভাৰতীৰ দৃষ্টি ভাৰতীৰ কৃষ্টি সকলো মহিয়ান হ'ল, মহামানৱৰ মহাবাণীয়ে যাচে নিতে মহাবল। আতংকবাদ হুঁচিয়াৰ শীৰ্ষক গীতটিত তেখেতে আতংকক মহিমূৰ কৰি শান্তিৰ ভাৰত নিৰ্মাণৰ হকে লিখিছিল, সত্যম শিৱম সুন্দৰম, সত্যম শিৱম সুন্দৰম বসুধৈৱ কুটুম্বকম, আমাৰ ভাৰতীয় মন্ত্ৰ, আতংকবাদে নোৱাৰে ৰুধিব মানৱতা গণতন্ত্ৰ। উৰ উৰ শান্তিৰ পক্ষী শীৰ্ষক গীতটিত ভূপেন হাজৰিকাই কৃতি নিবাৰণ কৰি শান্তিৰ জয়ডংকা বজাবলৈ সকলোকে আহ্বান জনাই লিখিছিল, শেষকৰ মৃত্যু আশংকা জীৱনলৈ আন অনুকম্পা, বজা শান্তিৰ জয়ডংকা ভাঙিৰে ক্ৰোধৰ কাৰাগাৰ। বিশ্বত সঘনাই হোৱা যুদ্ধৰ ভয়াৱহতাই ভূপেন হাজৰিকাক চিন্তিত কৰি তুলিছিল, তাকেই সমালোচনা কৰি ভূপেন হাজৰিকাই এটি গীতত লিখিছিল, এই কোনোবা সমুদ্ৰত বোমা ফুটোৱালে ক'ৰবাত পৰিলে চাই, এগণ্ডা বোমাৰে পৃথিৱী পুৰিব এই ক'ৰবাৰ ৰণবলিয়াই, উজান বোমাৰে গুঙা নৈ বখানি নকবি এনেকে মোক, বোলো ৰণ হলে খাম কি ৰণ হলে গাম কি, মৰিব দেশৰ হে লোক। ভূপেন হাজৰিকাই কৃষ্ণাংগসকলৰ হকে 27 বছৰ কাৰাবাস খটা নেলচন মাণ্ডেলাৰ জয়গানেৰে মুখৰিত হৈ লিখিছিল জিন্দাবাদ মেণ্ডেলা শীৰ্ষক এটি গীত, য'ত তেওঁ বাৰম্বাৰ কামনা কৰিছে বিশ্ব শান্তিৰেই। অসমীয়াইক শান্তি সমন্বয়ৰ ৰাণীৰ দৰে সজাব খোজা ভূপেন হাজৰিকাৰ আন এটি গীতৰ কলিয়ে সমূহ জনতাৰ আমঠুত খোদিত কৰিব পাৰে বিশ্ব শান্তিৰ মহামন্ত্ৰ। শীতল যুঁজৰ হেনো অন্ত পৰিল, পৃথিৱীত শান্তিৰ কপৌ উৰিল, একবিংশ শতিকাৰ প্ৰথম প্ৰভাতে দিগন্ত উজ্বলাবনে উজ্বলাব উজ্বলাব উজ্বলাব। আশাবাদী ভূপেন হাজৰিকাৰ দৰে আমিও আশাবাদী, শান্তি এদিন আহিবই, অশান্তি মহিমূৰ হ'বই। ভূপেন হাজৰিকা আজি কায়িকভাৱে আমাৰ মাজত নাই, কিন্তু তেখেতৰ সৃষ্টি, তেখেতৰ চিন্তা, তেখেতৰ প্ৰতিজ্ঞা, তেখেতৰ আদৰ্শ আজিও আমাৰ মাজত অমৰ হৈয়ে আছে, চিৰ নতুন হৈয়ে আছে। বছৰত মাথো দুটা দিন তেখেতক সোঁৱৰাৰ পৰিৱৰ্তে আহকচোন শ্ৰৱণ পঠন আৰু হৃদয়ংগমেৰে আমি তেখেতৰ ভাৱনাক কাৰ্যক্ষম কৰি তোলো, তেখেতে দেখুৱাই থৈ যোৱা ৰাঙলী পথেৰে বাট বুলি তেখেতৰ চিন্তাক জ্যোতিষ্মান কৰি তোলো আৰু তেখেতৰ আদৰ্শসমূহক জিলিকাই তোলো বিশ্বৰ দৰবাৰত। নমস্কাৰ। ধন্যবাদ ডক্টৰ অজন্তা দাস, আপুনি ইমানখিনি সময় বহুত ডক্টৰ ভূপেন হাজৰিকাৰ গীতৰ বিভিন্ন প্ৰসংগসমূহ সাম্প্ৰতিক সময়ৰ প্ৰেক্ষাপটত কেনেকৈ প্ৰজ্বল হৈ উঠিছে সেই সম্পৰ্কত আমাক তেওঁৰ গীতৰ বিভিন্ন ধৰণৰ উদ্ধৃতিৰে বিভিন্ন ধৰণৰ সংগ্ৰহে অতি সাৱলীলভাৱে আমাক কৈ শুনালে। আপোনাক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চয় আমাৰ যিসকল শ্ৰোতা আজি ইয়াত অংশগ্ৰহণকাৰী তেওঁলোক নিশ্চয় আপোনাৰ এই বক্তব্যৰ দ্বাৰা উপকৃত হৈছে। মই মোৰ ফালৰ পৰা আচলতে
বিশেষ কবলগীয়া নাই বুলি মই ভাবিছো যে আপুনি ভূপেন হাজৰিকাৰ গীতত দেশপ্ৰেম, মানৱতাবাদ, সাম্যবাদ, বিশ্বজনীনতা, ভূপেন হাজৰিকাৰ গীতত শ্ৰমৰ মৰ্যাদা, বিশ্ব শান্তিৰ বাৰ্তা, এই সকলোখিনি আপুনি অতি হাউলীলভাৱে আমাক কৈছে। জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাও তাৰ মাজলৈ আহিছে। আমাৰ ফালৰ পৰা ইয়াত নতুনকৈ, মোৰ ফালৰ পৰা নতুনকৈ যোগ দিবলগীয়া আচলতে নাই। মই দুটামান সৰু কথা, কেইটামান পইণ্ট যিবিলাক মানে সদায় ভূপেন হাজৰিকা বুলি ক'লেই মনলৈ আহি থাকে, সেইখিনি মই শ্বেয়াৰ কৰিব খুজিছোঁ। যিহেতু সঞ্চালক হিচাপত মোক দিয়া হৈছে, গতিকে সঞ্চালকে কিবা এষাৰ নক'লে গতিকে আপোনাৰ কথাৰ পিছত ক'বলগীয়া যদিও নাই, কিন্তু তৎসত্ত্বেও সঞ্চালকৰ মন্তব্য বুলি মই মোৰ ফালৰ পৰা ভূপেন হাজৰিকাৰ বিষয়ত মই অনুভৱ কৰা কেইটামান কথা আপোনালোকৰ লগত ভগাই ল'ব খুজিছোঁ। প্ৰথম কথা, ভূপেন হাজৰিকা বুলি ক'লেই মোৰ মনলৈ আহে 1953 চনৰ কথা এটা। 1953 চনত উজান বজাৰৰ যিখন ৰঙালী বিহু উদযাপন সমিতি আছিল, সেই ৰঙালী বিহু উদযাপন সমিতিয়ে ভূপেন হাজৰিকাক বিহু সন্মিলনীত গোৱাৰ কাৰণে এটা গীত কৰিবলৈ দিলে। ভূপেন হাজৰিকাই গীতটো কৰিলে, সুৰ দিলে, কিন্তু গীতটো শেষ মুহূৰ্তত ভূপেন হাজৰিকাক বিহু সন্মিলনীয়ে পৰিৱেশন কৰিবলৈ নিদিলে। যে গীতটো সুৰ কৰাৰ পিছতো তেওঁক গীতটো অনুৰোধ কৰি বিহু সমিতিয়ে লিখাইছিল, তাৰপিছত ভূপেন হাজৰিকাই লিখি সুৰ দিলে আৰু তাৰপিছত তেওঁক পৰিৱেশন কৰিবলৈ শেষ মুহূৰ্তত নিদিলে। আৰু সেই গীতটো সুদক্ষিণা শৰ্মাৰ লগতো, তাৰ এটা পুৰণি ভাৰ্চন সুদক্ষিণা শৰ্মাৰ লগত গাইছে আৰু পিছত ভূপেন হাজৰিকাই নিজেও গাইছে চ'ল' ভাৰ্চন এটা, সাগৰ চাল চেলাবৰ ডবোৱা কটাৰী গীত আছিল। আৰু সেই গীতটোত তাৰ মাজত আমি কিয় তেওঁক সেই গীতটো পৰিৱেশন কৰিবলৈ শেষ মুহূৰ্তত দিয়া নহ'ল? 1953 মানে সেই সময়ত ব্ৰিটিছৰ শাসন নাই, সেই সময়ত আমাৰ দেশৰ চৰকাৰৰ শাসন, দেশীয় শাসক, দেশীয় সমাজ, নিজৰে মানুহ, অসম আমাৰ ৰূপহী বুলি কৈ যিখন মানে ৰাজ্যৰ গুণগান কৰে, যিখিনি মানুহৰ কথা তেওঁ কৈ থাকে, সেইখিনিয়ে মানুহ, তেওঁলোকৰে চৰকাৰ, অথচ তেওঁক শেষ মুহূৰ্তত সেই গীতটো পৰিৱেশন কৰিবলৈ দিয়া নহয়। তাৰ কাৰণ এটাই যে ভূপেন হাজৰিকাৰ গীত বহু সময়ত প্ৰতিক্ৰিয়াশীল গীত কেৱল নাছিল। আৰু ভূপেন হাজৰিকাই মই ভাবোঁ যে এতিয়া যেনেকৈ বহু শিল্পীয়ে গীত লিখিবৰ কাৰণে বা গোৱাৰ কাৰণেই লিখে বা গায়, ভূপেন হাজৰিকাই তেনেকৈ গীত লিখিব লাগে কাৰণেই আৰু গীত গাব লাগে কাৰণেই কোনোদিনে হয়তো লিখাও নাছিল আৰু গোৱাও নাছিল। ভূপেন হাজৰিকাৰ সেই গীতটোত যেন লেটেকুৰে থোক, দলডুক দলডুক হেণ্ডুল ডুক, সমাজৰ পথাৰত কোন খেলুৱৈয়ে কাক বা পাতিছে, কাক বা সাজিছে ধূপ, এই যিটো পুৰণি আমাৰ খেল এটা, আৰু এই খেলৰ অনুষংগটো আনি, লোক অনুষংগ এটা আনি পেলাই তেওঁ আমাৰ যিটো চৰকাৰী যিটো পক্ষ, যিটো চৰকাৰী পক্ষই আমাৰ এই যিখিনি আমাৰ খাটি খোৱা যিখিনি মানুহ, এই মানুহখিনিক বাৰে বাৰে চলনা প্ৰৱঞ্চনা আৰু নিষ্পেষণৰ হাথিয়াৰ কৰি লয় বা লক্ষ্য কৰি লয়। স্বজাতিৰ স্বদেশীয় চৰকাৰ হোৱাৰ পিছতো যি চৰকাৰৰ নব্য সাম্ৰাজ্যবাদী চৰিত্ৰ এটা লুকাই আছে, ভূপেন হাজৰিকাই এই গীতটোত লেটেকুৰে থোক বুলি যিটো মেটাফৰ ব্যৱহাৰ কৰিছে, এই মেটাফৰটো ব্যৱহাৰ কৰি দৰাচলতে সেই সমাজখনক তীব্ৰ ব্যংগ আৰু উপহাস কৰিছে, আৰু যাৰ কাৰণে শেষ মুহূৰ্তত নিজৰেই বিহু সন্মিলনী, নিজৰেই মানুহৰ কথা কোৱা, নিজৰেই লোকভাষাৰ ইংগিতপূৰ্ণ মানে এটা ব্যঞ্জনা থকা ভাষা, এই শেষত এই গীতটো তেওঁ পৰিৱেশন কৰিবলৈ দিয়া নহয়। গতিকে মই ভাবোঁ যে ভূপেন হাজৰিকাই তেওঁৰ জীৱনত গণনাট্য সংঘৰ লগত জড়িত হোৱাৰে পৰা যিটো তেওঁৰ জীৱনৰ এটা গোল্ডেন, খুব সম্ভৱ আটাইতকৈ সোণালী অধ্যায় ভাৰতীয় গণনাট্য সংঘৰ লগত ভূপেন হাজৰিকাৰ যিটো সংযোগ, বেজবৰুৱাৰ সময়ৰ পৰা আলফাৰ উত্থান হৈ পেলাই পতন হোৱালৈকে এই সুদীৰ্ঘ সময়খিনি ভূপেন হাজৰিকাই দেখিছে। আৰু ভূপেন হাজৰিকাই আচৰিত ধৰণে দেখিছে যে শোষিতৰ
যিটো মানে শাসকৰ যিটো চৰিত্ৰ আৰু শোষিতৰ যিটো চৰিত্ৰ, এই চৰিত্ৰ আৰু আমাৰ যিটো এসময়ৰ যিটো কলনিয়েল শাসক আৰু কলনিয়েল বা ঔপনিৱেশিক শাসক গুচি যোৱাৰ পিছত সেই একেধৰণৰ মুখা এখন পিন্ধি গাদীত বহা যিখিনি শাসক, স্বদেশীয় শাসক, তেওঁলোককো ভূপেন হাজৰিকাই দেখিছে। সেইবাবে মই ভাবোঁ যে গণনাট্য সংঘৰ লগত জড়িত হৈ ভূপেন হাজৰিকাই যি দীক্ষা বা মনৰ যিটো বিখ্যা তেওঁৰ বা যিটো দৃষ্টি তেওঁ লাভ কৰিলে, যি দৃষ্টিয়ে ভূপেন হাজৰিকাক 90ৰ দশক পৰ্যন্ত সক্ৰিয় কৰি ৰাখিলে, মহামানৱতাবাদৰ আৰু তথাকথিত আঞ্চলিকতাবাদৰ উদ্ধৰ এজন মানে আন্তৰ্জাতিক মানৱতাবাদৰ এজন প্ৰতিভু হিচাপে মই ভাবোঁ ভূপেন হাজৰিকাৰ ক্ষেত্ৰত আটাইতকৈ প্ৰাসংগিক আৰু গুৰুত্বপূৰ্ণ মানে যিটো কীৰ্তি সেইটো হৈছে এইটো। আৰু আজি আপোনাৰ যিটো যিখিনি বক্তব্য, এই বক্তব্যৰ মাজত আমি দেখিছোঁ যে বেলেগ বেলেগ ধৰণে সাৱলীলভাৱে আপুনি এই কথাখিনি উত্থাপন কৰিছে আৰু যাৰ বাবে আমি আপোনাক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এটা কথা মই লক্ষ্য কৰোঁ যে শেহতীয়া সময়খিনি কেৱল দুটা দিনৰ উদযাপনৰ জৰিয়তে বুলি কেৱল নহয়, ভূপেন হাজৰিকাৰ গীতৰ এই যিটো গণমুখী যিটো চৰিত্ৰ, যিটো গণমুখী চৰিত্ৰ সমাজখনক মানে একেবাৰে হাড়ে হিমজুৱে জনাৰ কাৰণেহে আহিছিল, যিটো ভাষা সমাজখনক তন্ন তন্নকৈ জনাৰ কাৰণেহে আহিছিল, যিটো গীতৰ কথা আপুনি উল্লেখ কৰিছে যে সৰু সৰু সমাজৰ সৰু সৰু ভেকুলীৰ যিটো গীতৰ কথা আপুনি কৈছে, বা অনা যুৱতীয়ে অনামিকা গোস্বামীৰ এই যিটো স্বাধীনতা লাভ কৰাৰ পিছতো অৰ্ধ সামন্তীয় ৰূপত ৰৈ যোৱা যিখন সমাজ, এই সমাজখন, এই এই সমাজখনক হাড়ে হিমজুৱে ভূপেন হাজৰিকাই জানিছিল কাৰণে সেই সমাজখনৰ লক্ষ্য কৰি লৈ বা সেই সমাজখনৰ আওতাত ভূপেন হাজৰিকাই তেওঁৰ গীতবিলাক ৰচনা কৰিছিল। আৰু আৰু এতিয়া দেখিছোঁ যে যিটো ভূপেন হাজৰিকাৰ এই যিটো চৰিত্ৰ, গীতৰ যিটো গণমুখী চৰিত্ৰ, এই গণমুখী চৰিত্ৰটো নোহোৱা কৰাৰ কাৰণে ক'ৰবাত যেন এটা প্ৰচেষ্টা আৰম্ভ হ'বলৈ লাগিছে, মানে আৰম্ভ হৈছে আমাৰ অলক্ষিতে। গতিকে আমি ভূপেন হাজৰিকাক ভাল পাওঁ ঠিকেই, কিন্তু বিভিন্ন ধৰণৰ উত্থান পতনৰ পিছতো মই আকৌ এবাৰ কৈছো, ভূপেন হাজৰিকাৰ গোটেই জীৱনটোত, ব্যক্তিগত জীৱনটোত বিভিন্ন ধৰণৰ উত্থান পতনৰ পিছতো যি প্ৰবল গণমুখী চৰিত্ৰ ভূপেন হাজৰিকাই 90ৰ দশক পৰ্যন্ত বজাই ৰাখিছিল, এই চৰিত্ৰটো তেওঁৰ গীতৰ পৰা নোহোৱা কৰি দিয়াৰ বাবে যিটো আয়োজন, এই আয়োজনটো কিন্তু আমি সচেতনসকলে বন্ধ কৰিব লাগিব বা তাৰ প্ৰতি আমি সচেতন হ'ব লাগিব। তেতিয়াহে মই ভাবোঁ ভূপেন হাজৰিকাৰ প্ৰতি উচিত শ্ৰদ্ধাৰ্ঘ্যটো জ্ঞাপন কৰিব পৰা হ'ব বা ভূপেন হাজৰিকা আমাৰ গণজীৱনৰ সাহ হৈ থাকিব। কোনো গায়ক এনেই গণজীৱনৰ সাহ নহয়, গণজীৱনৰ সাহ হ'বলৈ গণজীৱনৰ তেওঁৰ ভিত্তিটো থাকিব লাগিব। ভূপেন হাজৰিকাৰ গীতত এই গণজীৱনৰ ভিত্তিটো অতি প্ৰগাঢ়ভাৱে আৰু অতি সাংঘাতিক ধৰণে আছিল, যিটো এতিয়া নোহোৱা কৰি কেৱল এজন ৰমন্যাসিক গীতিকাৰ ৰূপে, কেৱল এজন প্ৰকৃতিৰ বন্দনাকাৰী ৰূপত ক'ৰবাত যেন তেওঁক চিন মোকাম নোহোৱা কৰি পেলোৱাৰ আয়োজন এটা ক'ৰবাত ক'ৰবাত হ'বলৈ লৈছে। ভূপেন হাজৰিকা তেওঁ ৰাজনীতিত জড়িত হৈ এটা সময়ত পৰিছিল, ভূপেন হাজৰিকাই গণনাট্য সংঘৰ পৰা আঁতৰি আহি নিজাকৈও বিভিন্ন ধৰণৰ তেওঁ উত্থান আৰু পতন আছে, কিন্তু এই উত্থান আৰু পতনৰ পিছতো যি গণমুখী চৰিত্ৰ তেওঁ বৰ্তাই ৰাখিছিল শেষ মুহূৰ্ত পৰ্যন্ত, সেই গণমুখী চৰিত্ৰক আমি বৰ্তাই ৰাখিব পাৰিব লাগিব। মোৰ মানে আজিৰ এই অনুষ্ঠানটোৰ জৰিয়তে মোৰ ইয়াত উপস্থিত সকলো লোকে আহ্বান এইটো, আৰু মই পুনৰ ডক্টৰ অজন্তা দাসক ধন্যবাদ জ্ঞাপন কৰিছো তেওঁৰ এই বিশদ আলোচনাৰ কাৰণে। আৰু সঞ্চালকৰ মন্তব্য ইমানতে সামৰি মই জুৰি তোমাৰ কাষলৈ গৈছো, তুমি এতিয়া অনুষ্ঠানটো আগুৱাই লৈ যাব পাৰা। ধন্যবাদ ছাৰ, ধন্যবাদ বাইদেউ। মই এবাৰ আমাৰ অনুষ্ঠানটিৰ অংশগ্ৰহণকাৰীসকলক তেওঁলোকৰ যদি কিবা প্ৰশ্ন আছে বাইদেউলৈ সুধিবলগীয়া, কিবা জানিবলগীয়া আছে, তেনেহলে তেওঁলোকে নিজকে আনমিউট কৰি সুধিব পাৰে।
ডক্টর জুৰি হাজৰিকা মই প্ৰশ্ন হিচাপত নহয় এনেই জাষ্ট এটা কমেণ্ট এটা দিব বিচাৰিছোঁ গোটেই বক্তৃতাটো শুনি যথেষ্ট উপকৃত হ'লোঁ তাৰপিছত আমাৰ অধ্যাপক প্ৰাণজিৎ বৰাই যিখিনি টিপ্পনী দিলে সেইখিনিয়ে মানে মই এনেকুৱা এটা ভাৱ এটা হ'ল যে আমাৰ গোটেই অনুষ্ঠানটো এটা মানে চেন্স অফ কমপ্লিশ্যন এটা পালোঁ যে সম্পূৰ্ণ হৈ গ'ল আমাৰ অনুষ্ঠানটো কাৰণ আমাৰ ডক্টৰ দাসে অজন্তা দাসে গোটেই এটা বিদ্যায়তনিকভাৱে জ্ঞানবিলাকৰ এটা শ্ৰেণী বিভাজন কৰিলে তাৰপিছত ডক্টৰ প্ৰাণজিৎ বৰাই যিটো কথা ক'লে আৰু ডক্টৰ অজন্ত দাসেও কৈছিলে যে যিটো আমাৰ শ্ৰৱণ আৰু যিটো পঠন আৰু হৃদয়ংগম কৰা এই তিনিটা কথা তেখেতে শেষৰ ফালে কৈছিলে আৰু তাকেই যেন ডক্টৰ প্ৰাণজিৎ বৰাই আমাক আৰু অকণমান প্ৰতিপন্ন কৰি দিলে মোৰ শুনি বৰ ভাল লাগিল গোটেইখিনি কথা এইখিনিয়ে মই কৈছোঁ ধন্যবাদ ছাৰ এইবাৰ মই গণসংযোগ আৰু সাংবাদিকতা বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ তৃষা দুৱৰা বৰুৱাক অনুষ্ঠানটিৰ শলাগৰ শৰাই আগবঢ়াবলৈ অনুৰোধ জনালোঁ Thank you, Juri, so much. So we have come to the end of today's program. Indeed, Dr. Bhupen Hazarika was the greatest cultural icon of all times, who strode the cultural arena like a colossus. His highly emotive, melodious voice, flawless diction, his poetic composition, and his parables on varied themes swayed millions for several decades. Throughout his life, he strove through his songs to facilitate unity and brotherhood among people beyond the ethnic, community, and language diversity. And many of his timeless numbers would testify to this liberal ideals of humanity that he sought to espouse. I, on behalf of the Bhupen Hazarika School of Mass Communication, would like to convey my sincere gratitude to our Vice Chancellor, Professor N.M. Sharma, sir, for his encouragement and support. I also would like to extend my heartfelt thanks to the speaker for today's occasion, Dr. Ajanta Das, for her valuable deliberations on the theme and also enlightening us on the varied aspects of the creative philosophy of Dr. Bhupen Hazarika in the midst of the present world scenario. It was an honor listening to you, ma'am, and we look forward for more such interactions in the near future. I would also like to express my gratitude to the director of Bhupen Hazarika School of Mass Communication, Professor Jayanta Kumar Sharma sir, for his constant guidance and support. I must also mention our deep sense of appreciation for Professor Pranjit Bora sir, who is presently director of the Padmanabh Guhai Bora School of Humanities, for sharing his thoughts with us. We are all inspired by your great words. I sincerely would like to thank our technical team for the smooth conduct of this online program. And last but not the least, I would like to offer my heartfelt thanks to all the dignitaries, our guests, colleagues, and students for their active participation and for making this event a grand success. Thank you all once again, and here's wishing you all a very happy Diwali. Stay safe and goodbye.